স্মার্ট নলেজ ইউটিউব চেনেলটিলৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছোঁ। কৰোণা ভাইৰাছৰ যি প্ৰভাৱ, এই প্ৰভাৱ বিশ্বজুৰি বিয়পি পৰিছে। আপোনালোকে নিজকে বচাই ৰাখক, লকডাউন কাৰ্যসূচী ভালদৰে মানি চলক, ডিষ্টেন্স মেইনটেইন কৰি চলক, যিখিনি WHOয়ে আমাক দিছে নিয়ম কানুন সেইখিনি মানি চলক। যি কি নহওক, আসাম কেন্সার কেয়ার ফাউন্ডেশনের তরফের পৰা জয়েন্ট ইনিশিয়েটিভ অফ গভর্নমেন্ট অফ আসাম এন্ড টাটা ট্রাস্ট, আসাম কেন্সার কেয়ার ফাউন্ডেশন, গতি এই আসাম কেন্সার কেয়ার ফাউন্ডেশনের পৰা কেইটামান পার্মানেন্ট পোস্ট খেলি হৈছে, বেছি নহয় তিনিটা পোস্ট, গোটেখিনি মেডিকেল ব্যাকগ্রাউন্ডের হব লাগিব। আর ডেজিগনেশন কেইটা হৈছে লিড ফিনেন্স এন্ড একাউন্টস, নাম্বার টু টিম মেম্বার অফ প্রক্রিউমেন্ট, নাম্বার থ্রি লিড মেডিকেল প্ল্যানিং। এই তিনিটা পোস্ট ওলাইছে। এজ হব লাগিব বিলো 45, বিলো 40 এণ্ড বিলো 40, ভেকেন্সি এটা এটাই আছে, গতিকে এটা পোষ্ট পাৰ্মানেণ্ট। আৰু লিড ফিনেন্স এণ্ড একাউণ্টছৰ বাবে আপোনালোকক CA হ'ব লাগিব নাইবা ICWA বা MBA ফিনেন্স হ'ব লাগিব, লগতে হস্পিটেল ৰিলেটেড এক্সপিৰিয়েঞ্চ থাকিব লাগিব বা বেকগ্ৰাউণ্ড হস্পিটেল ৰিলেটেড হ'ব লাগিব। তাৰপিছত টিম মেম্বাৰ প্ৰক্ৰিউমেণ্ট, ইয়াতে গ্ৰেজুৱেট হ'ব লাগিব উইথ মেটেৰিয়েল বা প্ৰক্ৰিউমেণ্ট এক্সপিৰিয়েঞ্চ থাকিব লাগিব, হস্পিটেল ৰিলেটেড বা মেডিকেল ৰিলেটেড ৱৰ্ক কৰা এক্সপিৰিয়েঞ্চ থাকিব লাগিব, লগতে টিম মেডিকেল প্ল্যানিং, ইয়াতে MBBS ডিগ্ৰীধাৰী হ'ব লাগিব উইথ AMHA চাৰ্টিফিকেশ্যন ইন কোৱালিটি মেনেজমেণ্ট এণ্ড হেভিং ৱৰ্ক ইন কোম্পানীজ উইথ মাল্টিপল ইউনিটছ। গতিকে যাৰ নেকি এইখিনি কোৱালিফিকেশ্যন আছে তেওঁলোকে এপ্লাই কৰিব পাৰে আসাম কেন্সাৰ কেয়াৰ ফাউণ্ডেশ্যনৰ অফিচিয়েল ৱেবছাইটত গৈ। অফিচিয়েল ৱেবছাইটটো হৈছে www.assamcancercarefoundation.org, আকৌ এবাৰ কৈ দিছোঁ www.assamcancercarefoundation.org। এই ৱেবছাইটত গৈ আপোনালোকে এপ্লাই কৰিব পাৰে। আচলতে লাষ্ট ডেট দিছিলে 25 মাৰ্চ, কিন্তু 25 মাৰ্চ লাষ্ট ডেট দিলেও এইটো বঢ়াই দিয়াৰ সম্ভাৱনা যথেষ্ট দেখা পাইছোঁ, কাৰণ এইকেইদিন বন্ধ আছে লকডাউনৰ বাবে। গতিকে আপোনালোকে এবাৰ অফিচিয়েল ৱেবছাইটটো ভিজিট কৰি ভালদৰে চাই ল'ব আৰু আপোনালোকে এপ্লাই কৰি ল'ব যদিহে কোৱালিফিকেশ্যন আছে। যদিহে ভিডিঅ'টো ভাল পালে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ।